নমস্কার, মই আপোনালোকক জনাবলৈ পাই অত্যন্ত সুখী হৈছো যে মই আজি এটি গীতত কণ্ঠদান কৰিলো। আৰু গীতটি মোৰ খুবেই প্ৰিয়, এটলাছ ক্ৰিয়েচনৰ এটি আহিবলগীয়া নিবেদন, ৰাহুল দাসৰ কথাৰে আৰু প্ৰবীণৰ সুৰেৰে অনুপমে সংগীতেৰে সজোৱা এই গীতটিত কণ্ঠদান কৰিছো মই আৰু বৰষাই। অতি সোনকালে মুক্তি লাভ কৰিবলগীয়া গীতটিৰ নাম হৈছে কোন হব। গতিকে মোৰ খুবেই প্ৰিয় গীতটি, আশা কৰিছো আপোনালোকে খুব ভাল পাব।